আজি কেন্দ্রীয় কমিটি আহ্বানত আজি অসমৰ বিভিন্ন প্ৰান্তত আমাৰ জনজাতিকৰণৰ দাবীত আমি দুঘণ্টীয়া আৰু ছাত্র সংগ্ৰহৰ দাবীত দুঘণ্টীয়া অৱস্থান সময় কাৰ্যসূচী পালন কৰিছো আমাৰ ছয়ৰটো আমি এনেকৈ আজি কাৰ্যসূচী দুঘণ্টীয়া অৱস্থান সময় কাৰ্যসূচী পালন কৰিছো আপোনালোকে সকলোৱে জানে যে বিগত কংগ্ৰেছ চৰকাৰখনে আমাৰ ছয় জনগোষ্ঠীকে ধৰি আহোমসকলৰ জনজাতি কৰিম বুলি প্ৰতাৰণা কৰিছিলে আৰু সেই প্ৰতাৰণাৰ ফলত আমি এইখন চৰকাৰ অসমত বিজেপি চৰকাৰ ভাৰতত বিজেপি চৰকাৰ আমি প্ৰক্ষেপিত কৰিলোঁ আহোম জনগণে তেখেত সকলোৱে মিলি আৰু আপুনি জানিব যে 2016 চন আৰু 2021 চনৰ যিটো বিধানসভা নিৰ্বাচন সেই বিধানসভা নিৰ্বাচনসমূহত উজনি অসমত আহোম সংখ্যাধিক থকা অঞ্চলবিলাকত আমি সকলোৱে বিজেপি চৰকাৰক আদৰি লৈছিলোঁ কিন্তু এই চৰকাৰখনে আজি দেশত দেখিছোঁ যে আমাক প্ৰতাৰণা কৰিছে তেখেতলোকে যেনেধৰণে আমাক জনজাতি আজি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যিবিলাক কথা কৈছিলে আজি সেই কথাবিলাক আমাক যেনেধৰণে জনজাতিকৰণ কৰিম বুলি প্ৰতিশ্ৰুতি প্ৰদান কৰিছিলে সেই প্ৰতিশ্ৰুতি তেখেতে প্ৰদান কৰা নাই গতিকে আমি হিমন্ত বিশ্ব শৰ্মাক এই সময়ত আমি আহ্বান জনাইছোঁ তেওঁক ধিক্ষা প্ৰদান কৰিছোঁ যে অনাগত সময়ত আহোমক লৈ হেতালি খেলিলে নহ'ব আজি 55 লাখ আহোম মানুহক আমি আহ্বান জনাইছোঁ যে এইখন চৰকাৰে আমাৰ আহোম জনগোষ্ঠীৰ ৰাইজক যে এটা আবুৱা বাঢ়ি আছে আহোম জনগোষ্ঠীৰ ৰাইজক ৰাজনীতিক হেতালি খেলিব বিচাৰিছে কিন্তু এইখন অসমত 600 বছৰ ৰাজত্ব কৰা এই আহোম জনগোষ্ঠীৰ ৰাইজে জানে নিশ্চয় কেনেধৰণে এইখন চৰকাৰক ব্ৰহ্মপুত্ৰ উটুৱাই দিব লাগিব সেই কথাটো আমাৰ ৰাইজে নিশ্চয় উপলব্ধি কৰিছে অভিনন্দন আপোনাৰ এজনী ছোৱালী জন্ম হৈছে নাহি পাহি এজনী পৰি আহিলে ঘৰখন